কবিতাৰ শিৰোনাম সূৰ্য অস্ত যাবলৈ নিদিবা অসমীয়া। সূৰ্য অস্ত যাবলৈ নিদিবা অসমীয়া। সূৰ্য অস্ত যাবলৈ নিদিবা। কোন দানৱে নুমুৱাই দিলে চাকি গছি, কোন দানৱে নুমুৱাই দিলে চাকি গছি। জোনাকত যে অসমীয়াই বাট নেদেখা হল, জোনাকতেই যে অসমীয়াই বাট নেদেখা হল। আজি সমগ্ৰ অসমীয়াই বুকুত কঢ়িয়াই লৈ ফুৰিছে জ্বলন্ত তেজৰ বহনী শিখা, জ্বলন্ত তেজৰ বহনী শিখা। জুবিনে বুকুৰ তেজেৰে লিখা গীতবোৰ, জুবিনে বুকুৰ তেজেৰে লিখা গীতবোৰ চকুলোৰ ঢল হৈ বাগৰিছে, চকুলোৰ ঢল হৈ বাগৰি বাগৰি বৈ আছে আজি লক্ষ লক্ষ সংগীত প্ৰেমীৰ হৃদয় সাগৰৰ উত্তাল তৰংগই তৰংগই বিসংগৰ ভাৱ বিলাই বিলাই, বিষণ্ণৰ ভাৱ বিলাই বিলাই। কাৰণ কায়াবিহীন জুবিন এতিয়া ছায়া হৈ বিয়পি আছে উত্তৰ দক্ষিণ পূব পশ্চিম কৰি প্ৰতিটো দিশে দিশেই মায়াময় মাধুৰীয় ৰূপৰ অনন্য গাথাৰে। ন্যায়ৰ প্ৰতীক্ষাৰে, ন্যায়ৰ উদ্গ্ৰীৱেৰে জনতা আজি ম্ৰিয়মান। পাবই যে লাগিব ন্যায়ৰ কুশলতা। জনতা আজি ক্ষান্ত নহয়, কাহানিও নহয় নিদ্ৰাহীন অসমীয়া। কেৱল মাথো দৃষ্টি ৰাখিছে বুকুৰ মানুহটোৱে, নিভাজ অন্তৰৰ দৰদী মৰমীয়াল হিয়াৰ মণিটোৱে। ন্যায় পাব কেতিয়া, ন্যায় পাব কেতিয়া? দোষীয়ে উপযুক্ত শাস্তি পাবনে নাপায়, অথবা আইনৰ সুৰুঙাৰে নৰাধম পাপী জীয়াই জীয়াই তেজ খুই খোৱা দানৱ অসুৰ কেইটা কেনেবাকৈ সাৰি যাব নেকি শাস্তি নোপোৱাকৈ? অসমীয়াই আজি শান্তিৰ নিশা সপোন নেদেখা হল। স্বৰ্গতো যে সুখৰ জোনাক, স্বৰ্গতো যে সুখৰ জোনাক নোহোৱা হল। ইন্দ্ৰালয়বাসী শান্তি ধামত ধ্যানত নিমগ্ন আজি স্বৰ্গবাসী। কথা এটাই প্ৰথম আৰু শেষ কথা, জুবিন গাৰ্গৰ ন্যায় দিবই লাগিব, জুবিন গাৰ্গৰ ন্যায় দিবই লাগিব। জুবিনক ন্যায় দিয়ক। ন্যায় নোপোৱালৈকে আমাৰ বিদ্ৰোহী প্ৰতিবাদী অন্তৰে কিন্তু এধানি সময়ো শান্তিত নিজিৰায়। শুনা হেৰা দেশৰ বৰমূৰীয়া ৰাজ্যৰ গুৰি ধৰোতা, জনতাৰ খবৰ ৰাখোতা। এটা কথা এতিয়াই জানি থোৱা, হয় গুৱাহাটী নহয় ৰঙামাটি, কিবা এটা নিশ্চয় হব লাগিব। জুবিনক ন্যায় দিব লাগিব, তেওঁ ন্যায় পাবই লাগিব। ছিংগাপুৰৰ সাগৰীয় লুণীয়া পানীত কিয় বাৰু স্তব্ধ কৰিলা অসমীয়াৰ আলাসৰ গান? ৰ'দৰ চাকিতেই আজি তীৰ বীৰ কৰিছে জুবিনৰ প্ৰাণ। সমস্বৰেই প্ৰতি অসমীয়াই চিঞৰিছে আজি, প্ৰত্যেকেই কৈ কৈ দুখত ভাগি পৰিছে। জুবিন আমাৰ প্ৰাণৰ ধ্বনি, মাতৃভাষাৰ গৌৰৱ। জুবিন আমাৰ গানৰো গানৰ, সুৰ সংগীতৰ মিঠা বৈভৱ। জুবিন এন্ধাৰতেই হাঁহি মাৰি শেষ নিশা ৰৈ গলি তই আউসীৰ বাঁহী বজাই। কোন দূৰণিৰ সুৰত ভাহিলি, কোন দূৰণিৰ সুৰত ভাহিলি, নিদিলি কাকোৱে তই বুকুৰ জাননী। বুকুৰ তেজেৰে লিখা তোৰ মৰম গভীৰ গীতবোৰ, বুকুৰ তেজেৰে লিখা তোৰ মৰম গভীৰ গীতবোৰ, আশা ভৰসাৰে লিখা তোৰ সাদৰৰ আকুল ভৰা গীত সুৰবোৰ এতিয়া যে মানুহৰ চকুলোৰ উশাহ নদীত বৈ গৈছে, বৈ গৈছে। তই যে কিমান গীতৰ কণ্ঠ নিগৰাই সুৰ সংগীতৰ পৰিধি হৈছিলি। তই যে হলি আমাৰ লোক সংগীতৰ ৰক্ষীয়া। তোক যে হত্যা কৰিলে কাৰ কি পৰিকল্পনাৰে? তোক যে হত্যা কৰি অসমীয়াৰ কলিজাত কোনে কিয় মাৰিলে? বিষাক্ত বেদনাৰ বৰ চুৰিপাত। আকৌ কৈছো ৰাজাঘৰীয়া হেৰ বৰ বৰ বিষয়াক, জুবিনে ন্যায় পাবই লাগিব, জুবিনে ন্যায় পাবই লাগিব। নহলে যে আমিবোৰ আৰু বিদ্ৰোহী হম, নহলে যে আমিবোৰ আৰু বিদ্ৰোহী হম, আৰু বিদ্ৰোহী হম। শোকৰ বিহ্বলৰ আঙঠা হৈ ক্ৰোধত জ্বলিম, তেওঁৰ এই গীতৰ সুৰীয়া সুবাসৰ তালে তালে ৰণধ্বনি দিম। সতৰুৰ কলিজা এফালৰ পৰা কুমলীয়া কঠীয়া মহৰা দিম, সময়ৰ আঙঠা হৈ প্ৰতিবাদত জ্বলিম। জুবিন, তোমাৰ গান শেষ নহয়। এতিয়াও গান কাৰোৱে শেষ হব নোৱাৰে। কাৰোৱে গান শেষ নহয়। কাৰোবাৰ গান শেষ হয় জানো? গানৰ জন্ম হয়, গানৰ শেষ নহয়। তোমাৰ প্ৰতিটো গানেই আজি
তোমাৰ প্ৰতিটো গানেই আজিৰ নিত্য বৰ্তমান। অসমীয়াই শপত খাওক, প্ৰতি জাতি জনগোষ্ঠীয়ে শপত খাওক, জনতাৰ হিয়াৰ আমঠু, জনতাৰ প্ৰাণৰ শিল্পী জুবিনৰ ন্যায় নোহোৱা পৰ্যন্ত আমি যেন কোনো ক্ষান্ত নহওঁ। জুবিন চিৰদিন চিৰকালৰ, জুবিন সদায় অমৰ। তই চিন্তা নকৰিবি জুবিন, তই দুখ পোৱা উশাহৰ প্ৰতিখিনি আঘাতৰেই আমিবোৰ জনতাই পাই পাই কৰি হিচাপ ল'ম। নিদিম খাবলৈ সুখেৰে সিহঁতক, যিয়ে তোক অন্যায় কৰি কৰি, যিয়ে তোক অভিসন্ধি কৰি মহাভাৰতৰ অভিমন্যুৰ দৰে চক্ৰবেহুত সুমুৱাই প্ৰাণ কাঢ়িলে তোৰ। তোক নিঃশেষ কৰা অসুৰ দানৱৰ যিখন হাতেৰে তোৰ সৃষ্টি বিনাৰ তাৰ ছিঙিলে টানি আজুৰি চেপি, সিহঁতক আমি বিচাৰি উলিয়াই সেই আকুৰি ঘাটবোৰ ডিম জ্বলাই ছিঙি লৈ ডিম পেলাই দূৰলে দলিয়াই তই নিশ্চিন্ত থাক জুবিন, নিশ্চিন্ত থাক। অসমৰ সূৰ্যটো কোনোবা কোনোবা ষড়যন্ত্ৰকাৰী বনিয়াৰ অন্ধকাৰৰ প্ৰলয় ডাৱৰে ঢাকিব, আৰু আমিবোৰে নীৰৱে নিতালে সহ্য কৰিম। সেয়া জানো হব জুবিন, সেয়া জানো হব? তোৰ মৃত্যুৱে জাতি জগালে জুবিন, গোষ্ঠী জনগোষ্ঠী ভাষা ভাষিক লগ লগাই একাকাৰ কৰিলে। তোৰ ন্যায়ৰ বাবে সকলোৱে আজি সমস্বৰেই যুঁজিছে, হাউতি কোবাইছে দিশে দিশে তোৰ ন্যায় সমুখ আৰু সমাগত। তই মুক্ত, তই মুক্ত। গৰিমায়ো প্ৰাণে প্ৰাণে যুঁজিছে সমস্ত জনতাৰ নিৰ্ভেজাল মৰমৰ সৎ মহৎ সাহসৰ বাঘ জুৰি পাই। তইতো শীঘ্ৰেই পাবি যে ন্যায়, এয়া জনতাৰ অংগীকাৰ, এয়া দেশৰ মুখ্য গুৰিয়ালৰ অংগীকাৰ। তই মুক্ত, তই আকাশলংঘী, তই শুভ্ৰ, তই শান্ত, তই নিৰপেক্ষ নিৰ্দোষী, তই কাঞ্চন জংঘা।